নমস্কাৰ জেআৰজি ব্লগলৈ সকলোকে স্বাগতম জনাইছোঁ। আজি আমি আলোচনা কৰিবলৈ লৈছোঁ ষ্টিল অথৰিটি অফ ইণ্ডিয়া লিমিটেডত খালী হোৱা বহুতো পদৰ সম্পৰ্কত। এই পদবিলাক কি কি আৰু পদবিলাকৰ বাবে কোনে কোনে আবেদন কৰিব পাৰিব সেই সম্পৰ্কে আজি আমি ভিডিঅ'টোত আলোচনা কৰিম। এতিয়া প্ৰথমতে পদখিনি আপোনালোকে চাই লওক। জব নেম হ'ল ছিনিয়ৰ কনচালটেণ্ট, ছিনিয়ৰ মেডিকেল অফিচাৰ মেনেজাৰ, DY মেনেজাৰ, এছিষ্টেণ্ট মেনেজাৰ, মাইন্স ফ'ৰমেন, ছাৰ্ভেয়ৰ, অপাৰেটৰ কাম টেকনিচিয়ান, মাইনিং মেট, ব্লাষ্টাৰ এটেণ্ডেণ্ট কাম টেকনিচিয়ান, ফায়াৰমেন কাম ফায়াৰ ইঞ্জিন ড্ৰাইভাৰ। টোটেল ভেকেঞ্চি হৈছে 259 আৰু জব লোকেশ্যন হ'ল ভিলাই, চন্দ্ৰপুৰ এণ্ড চালিম। আৰু ষ্টাৰ্টিং ডেট ফৰ ছাবমিশ্যন অফ অনলাইন এপ্লিকেশ্যন 26/11/2022। Last date for submission of online application 17/12/2022. Official website to আপোনালোকে লৈ লওক www.sailcares.com. Name of post and number of vacancy. Senior consultant or দুটা post, consultant senior medical officer 8টা, medical officer 5টা, manager 6টা, DY manager 2 আৰু assistant manager 22টা, mines foreman 16টা পদ। ছাৰ্ভেয়ৰৰ 4টা, অপাৰেটৰ কাম টেকনিচিয়ান 75টা, মাইনিং মেটৰ 17টা, ব্লাষ্টাৰৰ 17টা, এটেণ্ডেণ্ট কাম টেকনিচিয়ানৰ 77টা, ফায়াৰমেন কাম ফায়াৰ ইঞ্জিন ড্ৰাইভাৰৰ 8টা আৰু টোটেল হ'ল 259। কোৱালিফিকেশ্যন কি কি লাগিব চাওক। এপ্লিকেণ্ট শুড প্ৰচেছ মেট্ৰিকুলেশ্যন, ITI, ডিপ্ল'মা, BE, BTech, MSc, MBBS, PG ডিগ্ৰী। DNB, DM কোনটো পদৰ বাবে শিক্ষাগত অৰ্হতা কিমান লাগিব সেইখিনি আপোনালোকে নটিফিকেশ্যনখনত চাই ল'ব। ডিছক্ৰিপশ্যন বক্সত নটিফিকেশ্যনখনৰ লিংক দিম, আপোনালোকে তাত গৈ সম্পূৰ্ণ তথ্যখিনি চাই ল'ব। এজ লিমিট চাওক। এজ লিমিট শুড বি বিটুইন 28 to 44 years। 44 yearsৰ ভিতৰত আপুনি আবেদন কৰিব পাৰিব আৰু নিম্নতম বয়স 28 বছৰ। ৰিলেক্সেশ্যন সম্পৰ্কত আপোনালোকে নটিফিকেশ্যনখনত সম্পূৰ্ণ তথ্যখিনি চাই ল'ব। সিলেকশ্যন প্ৰচেছ হ'ব ৰিটন টেষ্ট, CBT, কম্পিউটাৰ বেছড টেষ্ট হ'ব, ইণ্টাৰভিউ থাকিব, স্কিল টেষ্ট থাকিব, ফিজিকেল এবিলিটি টেষ্ট, ড্ৰাইভিং টেষ্ট, এইখিনি হ'ব সিলেকশ্যন প্ৰচেছ। মোড অফ এপ্লিকেশ্যন হ'ল অনলাইন। এপ্লিকেশ্যন ফিজটো আপোনালোকে চাই লওক। মাইনিং মেট, ব্লাষ্টাৰ, ACT, ফায়াৰমেন কাম ফায়াৰ ইঞ্জিন ড্ৰাইভাৰৰ 300, OBC, EWS আৰু জেনেৰেলৰ বাবে। আৰু SC, ST, PWD, ESMৰ বাবে হ'ব 100। নেক্সট আহিলে মাইন্স ফ'ৰমেন ছাৰ্ভেয়ৰ OCTৰ বাবে 500, যিসকল জেনেৰেল আৰু OBC আৰু EWSৰ বাবে। নেক্সট আহিলে SC, ST অন্যান্য কেটেগৰীৰ বাবে 150। নেক্সট অল আদাৰ পোষ্ট যিবিলাক আছে তাৰ বাবে জেনেৰেল, OBC আৰু EWSৰ বাবে 700, অন্যান্যসকলৰ বাবে 200। মোড অফ পে'মেণ্ট হ'ল নেট বেংকিং, ক্ৰেডিট কাৰ্ড, ATM কাম ডেবিট কাৰ্ড। এতিয়া আপোনালোকে কেনেকৈ এপ্লাই কৰিব। প্ৰথমতে আপোনালোকে অফিচিয়েল যিটো ৱেবছাইটত গৈ আপোনালোকে আবেদন কৰিব পাৰিব। ভিডিঅ'টোত আপোনালোকলৈ এই তথ্যখিনি আগবঢ়াইছোঁ। যদি আপোনালোকে পদসমূহৰ বাবে আবেদন কৰিম বুলি ভাবিছে তেতিয়াহ'লে অতি সোনকালে আবেদন কৰিব পাৰে। ধন্যবাদ।